ৰাতিপুৱাই দুটা ফুৰিবলৈ আহিলোঁ, এজনী মোৰ মিছেছ ফুকন আনি লাজ ঐ গুড মৰ্ণিং। আৰু এইটো জবং জবংকৈ গৈ আছে বাবা ককাইদেউ। তো ই আজি ৰাতিপুৱাই আহিছিলে মহ দিবলৈ, আৰু এয়া মহ এৰাল দিবলৈ আহিছে। দেখিছে এইকেইটা মহ, আৰু গোটেই দলনি পথাৰখন দলনিৰে ভৰি আছে, মহেও ভাল পাব। আৰু আগতে এইবিলাক দল গুচাই খেতি কৰিছিলে মানুহে, আজিকালি নকৰে। তো আৰু এখন বিলখন চাওক, আগতে এই বিলখনতো বহুত মানে পৰিভ্ৰমী চৰাইবিলাক আহিছিলে, নানানবিধ বহুত ধৰণৰ চৰাই আহিছিলে। আজিকালি কিন্তু এই চৰাইবিলাকো নাইকিয়া হৈ গ'ল, এই বিলখনত খুব কমি গ'ল পশু পক্ষীবিলাক। গুড মৰ্ণিং, গুড মৰ্ণিং, আজি মানে কেক এটা বনাইছে, তাকে বনাই আছে। চাওক এইটো কি লগাইছো, ব্ৰাছডাল সেইবোৰ কি কয় এইফালে চাই দে, বলক এতিয়া আমাৰ পোৱালিকেইটাইনো কি কৈছে তাকে এবাৰ দেখাই দিওঁ। এই দুটা পোৱালি দুটা বহি আছে, এজনী এইজনী আমাৰ ৰচকী পখিলি খেলি আছে মাজে মাজে। এটাইটো এটাই এইটো এইটো দেখিছে নহয় তীখ, তই পিন্ধ, তই পিন্ধ, কেনেকৈ চন্দ্ৰলৈ যাবি দেই, তই চন্দ্ৰলৈ যাবি দেই, ফপ এইফালে চা, এইফালে চা, এইফালে ফটো এটা মাৰি দিওঁ, ক'ত যাবি, চন্দ্ৰলৈ, তাইটো সিহঁতি দুটা খেলি আছে মাজে মাজে, মাকক মানে অশান্তি থাকে যে সেইকাৰণে অকণমান খেলাই আছে, আৰু সিহঁতি এইবোৰকে কৰি আছে আৰু। মাকেও নিজৰ কাম কৰি আছে, সেয়া এনেকৈ এনেধৰণে লেয়াৰ ৱাইজত কেকটো বনাই আছে। চাওক শেষলৈকে চাই থাকক কেনেকুৱানো হয় কেকটো দেখিবলৈ, চাই যাওক ভিডিঅ'টো। আৰু এইটো কেকটো বনাই আছে মিছেছ ফুকননীয়ে। আৰু এই চেনেলটো খোলোঁতে আচলতে মিষ্টাৰ এণ্ড মিছেছ ফুকননী বুলি খুলিছিলোঁ যে, আৰু এই মিছেছ ফুকননীক দেখুৱাই নে, সেই গতিকে চেনেলৰ স্বত্বাধিকাৰী মিছেছ ফুকননীক আপোনালোক কেকৰ চলেৰে তাইকো দেখুৱালোঁ, তো স্বত্বাধিকাৰীক, আৰু কি কি কাম কৰে তাকে দেখালোঁ আৰু আজি ব্লগটোত অকণমান দিনটোৰ। তো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব, ধন্যবাদ। এইটো হৈ গ'ল কেক ৰেডি, বাৰ্থডে গাৰ্ল নিহানে, হেপী বাৰ্থডে।